Hello friends, welcome to Assam. So ভিডিওটোত আমি আলোচনা কৰিম DHS ৰ কাৰণে প্ৰস্তুত কৰা এখন মক টেষ্টৰ ওপৰত। সো এই কোৱেশ্চনবোৰ হৈছে পলিটিক্স বা ইণ্ডিয়ান পলিটিৰ ওপৰত। সো আশা কৰোঁ ভিডিওটো শেষলৈকে চাব। লগতে এই কোৱেশ্চনবোৰ আন এক্সামৰ কাৰণেও ইম্পৰ্টেণ্ট হয়। সো আজি প্ৰথমতে আছে ভাৰতৰ সংবিধানৰ মৌলিক অধিকাৰ বা ফাণ্ডামেণ্টেল ৰাইটছ কোনখন দেশৰ পৰা লোৱা হৈছে। তো ভাৰতীয় সংবিধানৰ কেইবাটা অনুচ্ছেদ আন দেশৰ পৰা লোৱা হৈছিলে আৰু তাৰ ভিতৰত এটা হৈছে ফাণ্ডামেণ্টেল ৰাইটছ বা মৌলিক অধিকাৰ। তো এই কোনখন দেশৰ পৰা লোৱা হৈছে? তো ইয়াৰ এনচাৰটো হৈছে USA বা আমেৰিকা, ইউনাইটেড ষ্টেট অফ আমেৰিকা। নেক্সট কুৱেশ্যনটো হৈছে ভাৰতীয় সংবিধানৰ প্ৰস্তাৱনা কোনখন দেশৰ পৰা লোৱা হৈছিল। তো ভাৰতৰ সংবিধানৰ যি প্ৰস্তাৱনা আছে সেইটো কোনখন দেশৰ পৰা লোৱা হৈছে? ই লোৱা হৈছে USA, ইউনাইটেড ষ্টেট অফ আমেৰিকাৰ পৰা। আৰু ইয়াৰ পিছত আছে ভাৰতীয় সংবিধানৰ মৌলিক কৰ্তব্য ফাণ্ডামেণ্টেল ডিউটিছ কোনখন দেশৰ পৰা লোৱা হৈছে। অ'কে, ফাণ্ডামেণ্টেল ৰাইটছ হ'ল আৰু এতিয়া আমি চাইছোঁ ফাণ্ডামেণ্টেল ডিউটিছ। তো ফাণ্ডামেণ্টেল ডিউটিছ লোৱা হৈছিলে USSRৰ পৰা। অ'কে, USSR আৰু বৰ্তমান USSR নাই, ই হৈছে ৰাছিয়া হৈছে। ৰাছিয়াৰ কেইবাখন দেশত বিভক্ত হৈছিল। অ'কে, কিন্তু সেই মোৰ USSRৰ পৰা লোৱা হৈছিলে। নেক্সট কুৱেশ্যন হৈছে কোনটো অনুচ্ছেদক ভাৰতীয় সংবিধানৰ আত্মা বুলি কোৱা হয়। অ'কে, তো ভাৰতীয় সংবিধানৰ কোনটো অনুচ্ছেদক আত্মা বুলি কোৱা হয়? তো ইয়াৰ যদি এনচাৰটো আমি চাওঁ, এনচাৰটো হৈছে অনুচ্ছেদ 32 বা 32। অ'কে, 32 অনুচ্ছেদক কোৱা হয়। আৰু এই অনুচ্ছেদটো কি হয় আমি চিম্পলি যদি চাই লওঁ, এই অনুচ্ছেদটো হৈছে ভাৰতৰ কোনো এজন ব্যক্তিয়ে যদি নিজৰ মৌলিক অধিকাৰ খৰ্ব হোৱা বা ভংগ কৰা বুলি ভাবে এই অনুচ্ছেদ মতে সুপ্ৰিম কোৰ্ট বা উচ্চতম ন্যায়ালয়লৈ যাব পাৰে। অ'কে, সেইটো হৈছে অনুচ্ছেদ 32। আৰু ইয়াক কোনে আত্মা বা চল বুলি কৈছিল? আৰু ইয়াক কৈছিলে B.R. আম্বেদকাৰে ভাৰতীয় সংবিধানৰ হাৰ্ট আৰু চল বা আত্মা বুলি কৈছিল। অ'কে, নেক্সট আমি চাওঁ, নেক্সট হৈছে অস্পৃশ্যতা বিলুপ্তিকৰণ বা অবলিউশ্যন অফ আনটাচেবিলিটি কোনটো অনুচ্ছেদৰ লগত জড়িত। অ'কে, তো অস্পৃশ্যতা যি আছে তাক দূৰীকৰণ বা বিলুপ্তিকৰণ কাৰ লগত জড়িত হয় বা কোনটো অনুচ্ছেদত আছে এই বিষয়ে। তো ইয়াৰ এনচাৰটো যদি চাওঁ, এনচাৰটো হৈছে অনুচ্ছেদ 17। অ'কে, আৰ্টিকল 17। নেক্সট কুৱেশ্যন হৈছে ভাৰতৰ ৰাষ্ট্ৰপতি হ'বৰ বাবে বয়সৰ নিম্নসীমা কিমান। অ'কে, যদি কোনো এজন ব্যক্তিয়ে ভাৰতৰ ৰাষ্ট্ৰপতি হ'ব বিচাৰে তেতিয়াহ'লে তেওঁ কিমান বয়স হ'ব লাগিব। তো ইয়াৰ এনচাৰটো যদি চাওঁ আমি, এনচাৰটো হৈছে 35। অ'কে, তো কমেও 35 বছৰ বয়স হ'ব লাগিব। তো ভাৰতীয় সংবিধানৰ ৰাষ্ট্ৰপতি হ'বৰ বাবে উচ্চ সীমা কিমান হয়? তো ভাৰতীয় সংবিধান মতে ৰাষ্ট্ৰপতি হ'বৰ বাবে কোনো ধৰণৰ উচ্চ সীমা নাই। তো যিকোনো বয়সত অৰ্থাৎ 35ৰ ওপৰৰ যিকোনো বয়সতে তেওঁ ৰাষ্ট্ৰপতি হ'ব পাৰে। নেক্সট কুৱেশ্যন হৈছে ভাৰতৰ ৰাষ্ট্ৰপতিয়ে পদত্যাগ কৰিব বিচাৰিলে কাৰ ওচৰত কৰিব লাগে। অ'কে, যদি কোনো এজন ৰাষ্ট্ৰপতি অৰ্থাৎ ভাৰতৰ ৰাষ্ট্ৰপতিয়ে কাৰ্যকাল বা নিজৰ কাৰ্যকালৰ সময়তে বিভিন্ন কাৰণত পদত্যাগ বা ৰেজিগনেশ্যন কৰিবলগীয়া হয় তেতিয়াহ'লে তেওঁ কাৰ ওচৰত সেই পদত্যাগ পত্ৰ প্ৰদান কৰিব বা প্ৰদান দিব। তো ইয়াৰ এনচাৰটো যদি চাওঁ, তেওঁ কাৰ ওচৰত কৰিব? তেওঁ কৰিব উপ ৰাষ্ট্ৰপতিৰ ওপৰত। অ'কে, মনত ৰাখিবা উপ ৰাষ্ট্ৰপতিৰ ওচৰত ৰাষ্ট্ৰপতিয়ে পদত্যাগ কৰিব লাগে। আৰু নেক্সট কুৱেশ্যন আছে কেন্দ্ৰীয় মন্ত্ৰীসভা বা কাউন্সিল অফ মিনিষ্টাৰ মন্ত্ৰীসকলক কোনে নিযুক্তি দিয়ে। তো আমি জানো যে আমাৰ কেন্দ্ৰত কি হয় মন্ত্ৰীসভা থাকে, প্ৰধানমন্ত্ৰীকে ধৰি আন মন্ত্ৰীৰ লগতে এখন মন্ত্ৰীসভা থাকে। এই মন্ত্ৰীসভাৰ মন্ত্ৰীসকলক কোনে নিযুক্তি দিয়ে? তো ইয়াক নিযুক্তি দিয়ে ৰাষ্ট্ৰপতিয়ে বা প্ৰেচিডেঞ্চি। আৰু এই নিযুক্তিৰ ক্ষেত্ৰত কি হয়, ইয়াত ৰাষ্ট্ৰপতিক প্ৰধানমন্ত্ৰীয়ে কিছুমান ৰিকমেণ্ডেশ্যন কৰে, এডভাইচ দিয়ে এইজন ব্যক্তিক মন্ত্ৰী কৰিব লাগে। তো সেই মৰ্মে ৰাষ্ট্ৰপতিয়ে সেইসকল ব্যক্তিক মন্ত্ৰী হিচাপে নিযুক্তি দিয়ে। আৰু নেক্সট কুৱেশ্যন হৈছে উচ্চতম ন্যায়ালয়ৰ ন্যায়াধীশ এজনৰ অৱসৰৰ বয়স কিমান। অ'কে, উচ্চতম ন্যায়ালয় মানে সুপ্ৰিম কোৰ্টৰ জাজ এজনৰ বয়স বা ৰিটায়াৰমেণ্ট এজ কিমান হয়। তো ইয়াৰ এনচাৰটো যদি আমি চাওঁ, এনচাৰটো হৈছে 65। অ'কে, 65 বা 65 বছৰ। আৰু ইয়াৰ পিছতে আছে ভাৰতীয় উচ্চতম ন্যায়ালয়ৰ প্ৰথম মহিলা মুখ্য ন্যায়াধীশ কোন আছে। তো ভাৰতৰ যি উচ্চতম ন্যায়ালয় অৰ্থাৎ সুপ্ৰিম কোৰ্ট আছে তাৰে প্ৰথম মহিলা ন্যায়াধীশ কোন হয়। তো ইয়াৰ এনচাৰটো যদি চাওঁ, এনচাৰটো হৈছে ফাতিমা বিবি। আৰু ইয়াৰ লগতে সুধা মিশ্ৰাও জানি লওঁ। সুধা মিশ্ৰা আছিল দ্বিতীয়জন সুপ্ৰিম কোৰ্টৰ জাজ, ওমেন জাজ। অ'কে, মহিলা মুখ্য ন্যায়াধীশ। ঠিক সেইদৰে লীলা শেঠ বিষয়ে জানিলা, তেওঁ হৈছিলে ভাৰতৰ উচ্চ ন্যায়ালয় অৰ্থাৎ হাইকোৰ্টৰ প্ৰথম মহিলা ন্যায়াধীশ। অ'কে, ইয়াৰ লগতে আপোনালোকে অসম পঢ়ালী চেণ্টাৰ হোৱাটছআপ আৰু টেলিগ্ৰাম গ্ৰুপত জইন হ'ব পাৰিব, তাৰ বাবে ইয়াৰ লিংকবোৰ ডেছক্ৰিপশ্যনত দিয়া আছে। আৰু নেক্সট কুৱেশ্যনটো হৈছে ভাৰতৰ অডিটৰ জেনেৰেল বা হিচাপ নিৰীক্ষক যাক কেগ বুলি কোৱা হয়, CAG, কোনে নিযুক্তি প্ৰদান কৰে। তো CAG বা অডিটৰ জেনেৰেলক কোনে নিযুক্তি কৰে? নিযুক্তি কৰে ৰাষ্ট্ৰপতিয়ে। অ'কে, ৰাষ্ট্ৰপতি, প্ৰেচিডেণ্ট অফ ইণ্ডিয়া। আৰু ইয়াৰ পিছৰ কুৱেশ্যনটো হৈছে কোনটো অনুচ্ছেদ পঞ্চায়ত ব্যৱস্থাৰ লগত জড়িত। অ'কে, তো ভাৰতৰ যি পঞ্চায়ত ব্যৱস্থা আছে সেই ব্যৱস্থা সাংবিধানিক ব্যৱস্থা হয়। তো এই কোনটো অনুচ্ছেদৰ লগত জড়িত হৈ আছে? তো এই জড়িত হৈ আছে 243 বা 243 অনুচ্ছেদৰ লগত বা আৰ্টিকলৰ লগত। 243 পৰা আৰম্ভ কৰি 243 লৈ আছে। অ'কে, চ' এইখিনিতে আজিৰ ভিডিঅ'টো শেষ হ'ল আৰু ভিডিঅ'টো চোৱাৰ বাবে থেংক ইউ, ধন্যবাদ।